everyone, Kalason Chale Swagatam, Mahakor Hokolo Palace. Aji to my party or wedding guest makeup look at a koidequam, aro a look to my pick up at the corner, a Junkon picture, tapora inspired hopelai create corsu. So in a quadhurner makeup look at a Julia Punalke Korbo beside, then the video to Agolo side hakok, more step by step Hokolubur, Palko de Quajam. প্রথমতে মেকআপ আৰম্ভ কৰাৰ আগতে মই মুখৰ স্কিনখনক প্ৰিপেয়াৰ কৰিছো মেকআপৰ বাবে আৰু মই প্ৰথমতে লগাইছো সি ভিটামিন সিৰাম এটো মোৰ ৰেগুলৰ স্কিন কেয়াৰৰ ষ্টেপ সি ভিটামিন সিৰাম লগোৱাটো সিৰাম লগালে মুখখন অলপমান গ্লো কৰে আৰু হাইড্ৰেশ্যনটো মেইনটেইন হৈ থাকে সো সিৰাম ফার্স্টতে লগাইছো তাৰ পিছত মই ময়শ্চৰাইজাৰ লগাম और पॉन्सर जेल मॉइस्चराइजर लगाई सु कारण इटू लोगों अभी सब स्किन एक बारे ग्रीसी बा ऑयली ने देखा है मैट लुक ऐता है देन फाउंडेशन और बाबे मॉय एल्फ और सेटिन फिनिशर फाउंडेशन तो लगाई सु इटू ऐता सेमी मैट फिनिश दिए माने मुख्यत एकदम तीनों का शाइन टाइप और ना थके मैट ऑलमोस्ट मैट लुक ऐता है আৰু কভাৰেজটো বিৰাট ভাল এই ফাউণ্ডেশ্যনটোৰ চ' বিয়াবাৰলৈ যাওঁতে ৱেডিং গেষ্ট মেকআপ কৰোঁতে বা হেভি ডিউটি মেকআপ কৰোঁতে বহুত সময়ৰ কাৰণে যদি মেকআপটো আপুনি ধৰি ৰখাটো বিচাৰে তেতিয়া এনেকুৱা ধৰণৰ ফাউণ্ডেশ্যন এটা ল'ব পাৰে না ফাউণ্ডেশ্যন এপ্লাই কৰোঁতে সদায় প্ৰথমতে এডাল ফাউণ্ডেশ্যন ব্ৰাছেৰে মুখত স্প্ৰেড কৰি ল'ব ফাউণ্ডেশ্যনখিনি ভালকৈ স্প্ৰেড কৰি হৈ যোৱাৰ পিছত স্পঞ্জেৰে লাহে লাহে ডেব কৰি আপুনি ডিফিউজ আউট কৰি দিব স্মুথ আউট কৰি দিব এইটো প্ৰচেছ ল'লে আপোনাৰ পিগমেণ্টেশ্যন যদি আছে বা মুখত যদি টেক্সচাৰ আছে গুটি গুটি আছে তেনেকুৱা ধৰণৰ টেক্সচাৰবোৰ ভালকৈ হাইড হয় ছেকেণ্ড থিং মই এপ্লাই কৰিছোঁ এটা কাৰেক্টাৰ মোৰ চকুৰ চাৰিওফালে যোনবোৰ ডাৰ্ক চাৰ্কেল আছে বা মুখত য'ত য'ত মোৰ ডাৰ্ক এৰিয়াজ আছে সেইবোৰ অলপ ভালকৈ হাইড কৰিবৰ কাৰণে অৰেঞ্জ পিচি কালাৰৰ কাৰেক্টাৰ এটা লৈছোঁ যদি আপোনাৰ ডাৰ্ক চাৰ্কেল আছে বা ক'লা দাগ আছে তেন্তে এইটো প্ৰথমতে এপ্লাই কৰি ল'ব তাৰপিছত কনচিলাৰ এপ্লাই কৰিব পাৰিব কাৰেক্টাৰ যেতিয়া এপ্লাই কৰে তেতিয়া আপুনি বেছিকৈ কভাৰেজ বিচাৰিব আপুনি বিচাৰিব যে আপোনাৰ ডাৰ্ক চাৰ্কেল ডাৰ্ক এৰিয়াবোৰ খুব ভালকৈ হাইড হয় তাৰ কাৰণে কাৰেক্টাৰটো আপুনি এডাল সৰু ফ্লেট ব্ৰাছৰ সহায়ত এপ্লাই কৰিব আৰু এপ্লাই কৰি অকল সেইখিনি জেগাতে এপ্লাই কৰিব য'ত আপোনাৰ প্ৰব্লেম আছে আৰু এপ্লাই কৰি খুব লাহে লাহে ব্লেণ্ড কৰি দিব যাতে কভাৰেজটো ভাল পোৱা যায় ইয়াতে মই নাকৰ ছাইডত যোনবোৰ ভাজ আছে তাতো অলপ ক'লা ক'লা বা ডাৰ্ক এৰিয়াজ থাকে সেইখিনিও মই ধুনীয়াকৈ হাইড কৰি লৈছোঁ আৰু শেষত মই এডাল সৰু কনচিলাৰ ব্ৰাছ লৈ পেলাই সেইখিনি জেগাতে য'ত মই এপ্লাই কৰিছোঁ তাতেই ভালকৈ ব্লেণ্ড কৰি দিছোঁ এতিয়া যিহেতু মোৰ ডাৰ্ক চাৰ্কেল বা ডাৰ্ক এৰিয়াজবোৰ কনচিল কৰা হৈ গ'ল এতিয়া লগাইছোঁ এটা ব্ৰাইটনিং কনচিলাৰ যোনটো মুখৰ চেণ্টাৰত লগায় মানে চকুৰ তলত কপালত নাকত যাতে সেই জেগাবোৰ ধুনীয়াকৈ উজ্জ্বল দেখায় লগতে ডাৰ্ক চাৰ্কেল হাইড কৰিবলৈ যোনটো পিচি কালাৰৰ কাৰেক্টাৰ লগাইছিলোঁ সেই জেগাখিনি স্কিনখনৰ কালাৰটো অলপ আনইভেন হৈ আছে সেইখিনি আমি স্কিনৰ কালাৰৰ লগত মিলাবৰ কাৰণেও ব্ৰাইটনিং কনচিলাৰ এটা এপ্লাই কৰিব পাৰোঁ এই কনচিলাৰটো মই এডাল মিহি ব্ৰাছেৰে এপ্লাই কৰিছোঁ যাতে সেইখিনি জেগাতে এপ্লাই হওক য'ত মই বিচাৰিছোঁ তাৰপিছত এডাল সৰু কনচিলাৰ ব্ৰাছেদি লাইটলি ব্লেণ্ড কৰি দিছোঁ ইয়াৰ পিছত মই এটা কম্পেক্ট পাউডাৰ এপ্লাই কৰিম মুখত আৰু গোটেই মুখখন ভালকৈ ছেট কৰি ল'ম মই লেকমেৰ মেট কমপ্লেকশ্যন পাউডাৰটো ইউজ কৰিছোঁ এই পাউডাৰটো ইউজ কৰি মই বিৰাটেই ভাল পাওঁ বিশেষকৈ গৰম দিনত বিকজ এই পাউডাৰটো লগোৱাৰ পিছত সোনকালে নাঘামে আৰু অইলিও নেদেখায় মুখখন স্কিনৰ যোনবোৰ এৰিয়াত মই ফাউণ্ডেশ্যন কাৰেক্টাৰ কনচিলাৰ তিনিটা লেয়াৰ এপ্লাই কৰিছোঁ তাত পাউডাৰখিনি সৰু ব্ৰাছ এডালৰ সহায়ত প্ৰেছ কৰি কৰি লগাইছোঁ যাতে পাউডাৰখিনি একদম সোমাই যাওক আৰু সেই জেগাবোৰ ব্লাৰ আউট দেখাওক বাকী মুখৰ ছাইডৰ জেগাবিলাকত য'ত কোনো ক্ৰিছেছ ভাজ নাই তাত এডাল ফ্লাফি পাউডাৰ ব্ৰাছৰ সহায়ত পাউডাৰ লগাইছোঁ ফাউণ্ডেশ্যন কনচিলাৰ কম্পেক্ট পাউডাৰৰ সহায়ত মুখৰ বেছ মেকআপটো ভালকৈ ক্ৰিয়েট কৰি হৈ যোৱাৰ পিছত এতিয়া মই আইব্ৰাউখিনি আঁকি ল'ম আৰু তাৰ বাবে মই পেকৰ ব্ৰাউ ক্ৰিমটো লৈছোঁ যিসকলৰ আইব্ৰাউৰ ডেন্সিটিটো পাতল তেওঁলোকে আইব্ৰাউ ক্ৰিম ইউজ কৰিব পাৰে তেতিয়া অলপ সময়ৰ ভিতৰতে ধুনীয়াকৈ আইব্ৰাউখিনি ডাঠকৈ আঁকি ল'ব পাৰে আইব্ৰাউ অঁকাৰ সবৰে নিজৰ নিজৰ পদ্ধতি থাকে
For me, মই প্রথমতে আইব্রাউ খিনি লাইনিং কৰি লও মানে শেপটো প্রথমতে দিলো তাৰ পিছত যোজত মোৰ খালি জায়গা আছে হেয়ৰৰ মাঝে মাঝে সেখিনি মই কালার কৰি যাও বাট আইব্রাউ আকাৰ হিহত সাইজ বেলাকৰ এনেকৈ কনসিলার লগাই ক্লিন কৰি লব তেতিয়া আইব্রাউ ডালৰ শেপটো বহুত স্পষ্টকে দেখা পায় আৰু আইব্রাউ আগতে মিষ্টেক যদি হৈছিলে সেখিনিও ৰিমুভ হৈ যায় কিন্তু কনসিলার লগোৱাৰ পিছত ব্লেন্ডো ভালকে কৰি লব নহবা কনসিলার কি দেখা পাই থাকিলেও ভাল না লাগিব এতিয়া মই দীপিকা পাদুকোনৰ নিচিনাকৈ আই মেকআপটো কৰিবলৈ ট্রাই কৰিম আৰু তাৰ বাবে ফার্স্টতে পার্পল কালৰৰ আই পেন্সিল এডাল ইউজ কৰিছো মাই গ্ল্যামৰ আই মেকআপ কৰাৰ আগতে আইলিডখনত আকৌ এবাৰ পাউডাৰ এপ্লাই কৰি লব কাৰণ আইলিডৰ পৰা হুনকালে অইল সেক্রেশন হয় দীপিকাৰ আই মেকআপটো তাই পার্পল কালাৰৰ ব্লাউজটোৰ লগত মেচ কৰি কৰিছে ময়ো আজি পার্পল কালাৰৰ ব্লাউজ এটা পিন্ধিম ঠিক তাইৰ নিচিনা সো মোৰ আই মেকআপটো মই তেনেকৈ সেইটো কালাৰে দিব বিচাৰিছোঁ সো ইয়াতে প্ৰথমতে পার্পল পেন্সিল ডাল যে ইউজ কৰিছোঁ এডাল অকণমান কুল টোনৰ পেন্সিল মোৰ পার্পল কালাৰৰ আইশ্যাডো এটাও আছে যোনটো অলপ ৱাৰ্ম টোন হয় সো দুইটা বস্তু মই মিক্স কৰি এপ্লাই কৰিম যাতে যিমান পাৰি আই মেকআপটো দীপিকাৰ নিচিনা দেখাওক আৰু মোৰ ব্লাউজৰ কালাৰটোৰ লগত আই মেকআপটো মেচ কৰক ইয়াতে দেখা পাইছে যে মই মোৰ ক্ৰিজ লাইনডাল মোৰ অৰিজিনেল ক্ৰিজ লাইনৰ পৰা বহুত ওপৰত আঁকিছোঁ এনেকৈ কৰিলে চকুৰ শ্বেপটো ডাঙৰ দেখাব ইয়াতে প্ৰথমতে পেঞ্চিলডালেদি মই লাইনডাল আঁকিলোঁ তাৰপিছত ব্লেণ্ড কৰিলোঁ দেন আকৌ আঁকিছোঁ আকৌ ব্লেণ্ড কৰিছোঁ চ' এইটো প্ৰচেছতে আপুনি কালাৰ এপ্লাই কৰিব লাগে হাৰ্চ লাইন যাতে নাথাকক এপ্লাই কৰাৰ লগে লগে এনেকৈ ব্লেণ্ডো কৰি যাব লাগে ক্ৰিজ লাইনৰ লগতে মই আউটাৰ ভি আৰু ইনাৰ কৰ্ণাৰৰ ফালেও এই পাৰ্পল পেঞ্চিলডালেদি আঁকি ল'ম মানে আই মেকআপটো অলপ হেল' আই মেকআপৰ নিচিনা হ'ব ইয়াতে যিহেতু মই এটা লাইন আঁকিছোঁ গতিকে ব্লেণ্ড কৰিবৰ কাৰণে মিহি ব্ৰাছ লৈছোঁ যদি মই বেছি ডাঙৰ জেগাত ব্লেণ্ড কৰিব লগা হ'লহেঁতেন তেন্তে মই ডাঙৰ ব্ৰাছ ল'লোহেঁতেন ভালকৈ শ্বেপটো এবাৰ দি লোৱাৰ পিছত আইলিডৰ ফালেও ধুনীয়াকৈ ব্লেণ্ড কৰি দিছোঁ কিন্তু আইলিডৰ মাজৰ জেগাখিনি খালী ৰাখিম শ্বিমাৰ আই শ্বেডৰ কাৰণে তেনেকৈ লোৱাৰ লেচ লাইনতো পেঞ্চিলডালেদি আঁকি ল'লোঁ দীপিকাৰ আই মেকআপটো চালে আপুনি দেখা পাব যে চকুৰ একেবাৰে ওপৰৰ ফালে ট্ৰানজিশ্যন শ্বেড হিচাপে পিচি অৰেঞ্জ কালাৰ এটা এপ্লাই কৰা হৈছে চ' ইয়াতো মই তেনেকৈ পিচি ব্ৰাউন শ্বেড এটা মিক্স কৰি পেলাই দুটা শ্বেড মিক্স কৰি এপ্লাই কৰিছোঁ এই শ্বেডটো প্ৰথমতে এপ্লাই কৰি ল'লোঁ আৰু তাৰপিছত এডাল ফ্লাফি ব্ৰাছৰ সহায়ত ধুনীয়াকৈ ডিফিউজ কৰি ব্লেণ্ড কৰি দিলোঁ নাও এইটো পাৰ্পল শ্বেডৰ কথাকে মই কৈছিলোঁ যোনটো মই আগতে এপ্লাই কৰা পেঞ্চিলডালৰ জেগাতে এপ্লাই কৰিছোঁ মানে ক্ৰিজ লাইনডালত আউটাৰ কৰ্ণাৰত আৰু ইনাৰ কৰ্ণাৰত এই শ্বেডটো এপ্লাই কৰাৰ লগে লগে মোৰ আই মেকআপৰ যোনটো কালাৰ মোৰ ব্লাউজৰ লগত ভালকৈ মেচ কৰিব যোন যোন জেগাত পাৰ্পল পেঞ্চিলডালেদি এপ্লাই কৰিছোঁ সেইখিনি জেগাতে এই শ্বেডটো এপ্লাই কৰিছোঁ আৰু আইলিডৰ ফালেও ভালকৈ ব্লেণ্ড কৰি দিছোঁ আইলিডৰ মাজৰ অংশখিনি ব্লেণ্ড কৰিবলৈ ফ্লাফি ব্ৰাছ এডাল ল'ব যাতে তাতে কোনো পেচিনেছ নাথাকে আৰু স্মুথলি ব্লেণ্ড হয় তেতিয়াহে তাৰ ওপৰত এপ্লাই কৰিব লগা শ্বিমাৰ আই শ্বেডটো ভাল দেখাব লোৱাৰ লেচ লাইনতো আইলিডত আঁকাৰ নিচিনাকৈ প্ৰথমতে পাৰ্পল পেঞ্চিলডালেদি লাইনিং কৰি লৈছিলোঁ তাৰপিছত পাৰ্পল আই শ্বেডটো এপ্লাই কৰিলোঁ তাৰ ওপৰত দেন ফাইনেলি পিচি শ্বেডটো ব্লেণ্ড আউট কৰিবলৈ ইউজ কৰিলোঁ এতিয়া আইলিডৰ মাজত পেলেটটোৰ পৰাই শ্বিমাৰী পিংক শ্বেডটো এপ্লাই কৰিম এই শ্বেডটো আঙুলিৰে এপ্লাই কৰিলে বেছি ভালকৈ এপ্লাই হয় চ' মই ব্ৰাছ ইউজ কৰা নাই ফাইনেলি স্মুথ ব্লেণ্ডিং হ'বৰ কাৰণে মই ব্ৰাছডালেদি আকৌ এবাৰ ওপৰৰ পৰা ব্লেণ্ড কৰি দিছোঁ এতিয়া মোৰ ৰিমেলৰ ৱাটাৰপ্ৰুফ স্মাজ প্ৰুফ কাজলডাল লগাম লোৱাৰ ৱাটাৰ লাইনত আৰু অলপমান আপাৰ ৱাটাৰ লাইনতো কৰ্ণাৰত এপ্লাই কৰি ল'ম যিহেতু মই আইলাইনাৰ এপ্লাই নকৰোঁ মাস্কাৰা এপ্লাই কৰিম লোৱাৰ লেশ লাইনত আৰু মই মেবেলিনৰ লেশ্ব ছেনছেশ্যনেল ৱাটাৰপ্ৰুফ মাস্কাৰাটো লৈছোঁ
eye makeup to complete hua episode mukhor baki roja makeup khini korim bronzer apply koriso first ate dipikar jundo makeup look tat bor beshi bronzer apply kora jen laga nai beshi bhag blush e ase so mor birat lightly bronzer to apply kori lolu jeti apuni heavy makeup nokore aru bronzer to komai lagabo bisare tetia dal horu brush labo aru ekebare sides belakot apply korile hol mukhor bitor loi bronzer khini drag kore anibo na lage blush to moi orange color logaisu jeneko dipikar picture khona dekha poa goise aru etu color bar matte illusion blush dipikar picture khona blush to eyebrow upor leke loi jua jen dekha goise so moi teneko try korisu nose contouring korim he eketa bronzer dipelai kintu edal horu brush re contouring korisu dipikar nagtu bahut slim hoy junga hoy so teneko effect eta dibo karone horu mihi brush use korisu অলপমান ব্লাশ আপুনি নাকৰ ওপৰত লগাব পাৰে মোৰ ন্যাচুৰেল লুক এটাৰ কাৰণে দেন মই লগাইছো এটা খুব লাইট শিন দিয়া হাইলাইটাৰ দীপিকাৰ হাইলাইটাৰটো চিকবোনৰ একেবাৰে ওপৰত আছে সো মই তেনেকে লগাইছো কিন্তু আপুনি যেতিয়া এটো লুক ৰিক্রিয়েট কৰিব বিচাৰে তেতিয়া মুখৰ শেপ ওয়াইজ বা জোড হাইলাইটাৰ লগালে ভাল লাগে তাতে লগাব blush aru bronzer lagateo eketa kotha apply hoy je mukhor shape wise blush aru bronzer lagabo lage lip lining o karone moi nude brown lip color ta lusu eye makeup tu dark color aru heavy jar karone moi utkhon neutral rakhibo lagibo lip color tu moi nude lipstick eta lagaisu miss claire or apunar jodi lipstick or color aru lip liner or color match na hoy tente lip lining kora pisot lining or uporte lip color tu apply koribo tetia dekha tu bhal lage aru combination tu odd na lage makeup tu mur complete ho gol aru junjur sador mekhela pinisu hejur dipikar khari khonor logot ekdom bhal goi match korise luckily eniko ekhon sador mekhela mur asile mur no hoy actually mar moi hodai mar sador mekhela pinhu blouse aru jewelry loisu moi mintra pora aru jiman pari match koribole try korisu hopefully ei look tu apnalokor sai bhal lagile bia bar loi jante ei makeup look tu follow koribo pare logote video tu like eta kori dibo channel tu subscribe kori lobo jodi he makeup tutorial sai bhal pai agor video bo sabolei tolor linkot click koribo pare so next video ta ko lok pam ajile bye.